বন্ধুসকল আপোনালোকে অসম হাউচিং বোৰ্ডৰ ঘৰৰ কাৰণে আবেদন কৰিব পাৰিব 2026ত। তো আপুনি কেনেকৈ আবেদন কৰিব সেই বিষয়ে আমি এইটো পোষ্টত গোটেইখিনি জনোৱা আছে। তো আপোনালোকে এইটো পোষ্টত আহিব পাৰে। মই এইটো পোষ্টৰ যিটো লিংক আছে সেইটো লিংকটো মোৰ ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকে তাৰ পৰা যায়ও এইটো পোষ্টত আহিব পাৰিব। এইটো ৱেবছাইটৰ নাম হ'ল workassam.com। ইয়াতে আপুনি জব ৰিলেটেড এডছ আছে। ইয়াত তাৎক্ষণিকভাৱে আপুনি অসমীয়া লেংগুৱেজত পাই যাব। আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ছাবস্ক্ৰাইব কৰাৰ লগে লগে আপুনি আমাৰ ভিডিঅ'বোৰ পাই থাকিব। হাউচিং বৰ্ডৰ ঘৰৰ কাৰণে আবেদন আপুনি কেনেকৈ কৰিব সেই বিষয়ে ইয়াতে ডিটেইলছভাৱে জনোৱা আছে। গোটেই গাইডলাইনছ দিয়া আছে। তো আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰে কেনেকৈ এপ্লাই কৰে। আপুনি হাউচিং বৰ্ডৰ ঘৰৰ কাৰণে আপুনি দুই ধৰণে আপুনি এপ্লাই কৰিব পাৰে। এটা হ'ল আপুনি অনলাইন আৰু এটা হ'ল অফলাইন। তো আপুনি প্ৰথমতে অফিচিয়েল ৱেবছাইট সেৱা সেতু যিটো অফিচিয়েল ৱেবছাইট আছে সেইটো ৱেবছাইটতো আপুনি যাব পাৰে। আৰু যিটো হাউচিং বৰ্ডৰ যিটো ৱেবছাইট আছে সেইটো ৱেবছাইটতো আপুনি এপ্লাই কৰিব পাৰে। তো প্ৰথমতে মই সেৱা সেতু ৱেবছাইটত কেনেকৈ এপ্লাই কৰে সেই বিষয়ে মই থুলমূলভাৱে জনাই দি আছোঁ। তো আপোনালোকে ইয়াতে ক্লিক কৰিব অফিচিয়েল পৰ্টেল। চাওক ইয়াতে সেৱা সেতুৰ লিংক ইয়াতে দিয়া আছে। ইয়াতে ক্লিক কৰাৰ পিছত আপুনি সেৱা সেতু ৱেবছাইটলৈকে ৰিডাইৰেক্ট হ'ব। ৰিডাইৰেক্ট হোৱাৰ লগে লগে সেৱা সেতু ৱেবছাইটটো যেতিয়া অ'পেন হ'ব, অ'পেন হোৱাৰ পিছত আপুনি আপোনাৰ মোবাইল নম্বৰ, আধাৰ নম্বৰ বা পেন কাৰ্ডৰ নম্বৰ দি আপুনি প্ৰথমতে আপোনাৰ একাউণ্টটো ক্ৰিয়েট কৰি ল'ব। ক্ৰিয়েট কৰাৰ পিছত আপুনি তাতে এটা অপশ্যন পাব। সেই হাউচ এণ্ড ফ্লেট এলটমেণ্ট যিটো অপশ্যন আছে সেইটো অপশ্যনত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি যিখিনি প্ৰয়োজনীয় নথি পত্ৰ আছে সেইখিনি আপুনি আপডেট কৰিব লাগিব। আপডেট কৰাৰ পিছত ইয়াতে এটা সামান্য ফিজ আছে। সেইটো ফিজ আপুনি UPI বা নেট বেংকিং বা কাৰ্ডৰ জৰিয়তে আপুনি প্ৰদান কৰিব পাৰে। পে'মেণ্ট কৰাৰ পিছত আপোনাৰ এটা একনলেজমেণ্ট নাম্বাৰ ওলাব। সেই একনলেজমেণ্টটো আপুনি ভালকৈ থৈ দিব। সেই একনলেজমেণ্ট নাম্বাৰটোৱে কামত দিব। এতিয়া আহিছোঁ আমি অফলাইনত আপুনি কেনেকৈ এপ্লাই কৰিব। অফলাইনত এপ্লাই কৰাৰ কাৰণে আপুনি প্ৰথমতে নিকটৱৰ্তী জিলা হাউচিং বৰ্ড বা কাৰ্যালয় বা দিছপুৰৰ যিটো মুখ্য কাৰ্যালয় আছে সেইটো কাৰ্যালয়ৰ পৰা আপুনি ফৰ্ম সংগ্ৰহ কৰি ল'ব। ফৰ্ম সংগ্ৰহ কৰাৰ পিছত আপুনি সঠিকভাৱে ফৰ্মটো পূৰণ কৰক। পূৰণ কৰাৰ পিছত আপোনাৰ যিখিনি ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি আপুনি সেল্ফ এটেষ্টেড কৰি কাৰ্যালয়ত জমা দি আপুনি এটা একনলেজমেণ্ট নাম্বাৰ লৈ ল'ব। লৈ লোৱাৰ পিছত সেইটো একনলেজমেণ্ট নাম্বাৰটো আপুনি ভালকৈ ৰাখিব। ৰখাৰ পিছত যেতিয়া আপোনাৰ লিষ্টটো ওলাই যাব তেতিয়া আপোনাৰ এই একনলেজমেণ্ট নাম্বাৰটো দি আপুনি চাব পাৰিব আপোনাৰ নামটো আহিছে নে নাই বা আপুনি যোগ্য হয় নে নাই। তো চাওক এইটো পোষ্টত গোটেই ডিটেইলছ দিয়া আছে। আপোনাৰ চাওক ইয়াত আছাম ষ্টেট হাউচিং বৰ্ডৰ যিটো ৱেবছাইট আছে ৱেবছাইটৰ লিংক ইয়াতে দিয়া আছে। সেৱা সেতুৰ যিটো ৱেবছাইট লিংক আছে সেইটো দিয়া আছে ইয়াতে। আৰু আমাৰ ইউটিউব চেনেলৰ লিংকো দিয়া আছে। যদি আপোনাৰ কিবা অসুবিধা হয় আমাৰ ইউটিউব চেনেলতো জনাব পাৰে কমেণ্ট ছেকশ্যনত। আৰু যদি আমাৰ ভিডিঅ'টো ভাল লাগে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু চাওক ইয়াতে হাউচিং বৰ্ডৰ গোটেই কণ্টেক্ট নম্বৰবোৰ দিয়া আছে। আপোনাৰ ইমেইল আইডিও দিয়া আছে। তো ইয়াৰ পৰা আপুনি ডিটেইলছ জানিব পাৰিব। আৰু সেৱা সেতু ছাপৰ্টৰ টোল ফ্ৰী নম্বৰো ইয়াতে দিয়া আছে। তো আপুনি ৱেবছাইটতো যাই পেলাই আপুনি টোল ফ্ৰী নম্বৰটো পাই যাব। আৰু আমাৰ ইয়াতেও দিয়া আছে। তো আপুনি ইয়াৰ পৰা কল কৰি গোটেই ডিটেইলছখিনি জানিব পাৰিব। আপুনি অফলাইনত এপ্লাই কৰাৰ কাৰণে আপুনি জিলা কাৰ্যালয়ৰ পৰা ফৰ্ম লৈ আবেদন কৰিব পাৰিব। আৰু অনলাইনত যদি আপুনি এপ্লাই কৰে অনলাইনৰ কাৰণে আপুনি সেৱা সেতু যিটো পৰ্টেল আছে সেৱা সেতু পৰ্টেলত যাই আপুনি এপ্লাই কৰি লওক। তো আপুনি এইটো পোষ্টত আহিলে আপুনি গোটেইখিনি আপোনাৰ নলেজত আহি যাব। তো আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। তো আমাৰ ভিডিঅ'টো ভাল লাগিলে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আমাৰ ইউটিউব চেনেলৰ নাম হ'ল আয়াৰ্ণ ৱৰ্ল্ড। আৰু যিটো আমাৰ এইটো ৱেবছাইট আছে এইটো ৱেবছাইটত আপুনি ৰেগুলাৰ ভিজিট কৰিলে জব ৰিলেটেড যিকোনো এডছ অহাৰ লগে লগে আপুনি এইটো ৱেবছাইটত আপডেট পাই যাব আছামিজ লেংগুৱেজত। কাইণ্ডলি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। তো আজিলৈ ইমানে। থেংক ইউ।